প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰৰ পৰা ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল দ্য কেৰেক্টাৰিষ্টিক হুইচ ইজ নট লিমিটেড উইথ কোঅপাৰেটিভ ছিটুৱেশ্যন ইজ হোৱাট এনে এটা বৈশিষ্ট্য যিটো সীমিত নহয় কোঅপাৰেটিভ ছিটুৱেশ্যনৰ লগত সেইটো কি হ'ব ফেচ টু ফেচ ইণ্টাৰেকশ্যন ইণ্ডিভিজুৱেল একাউণ্টেবিলিটি এমফেচিছ অন টাস্ক নে টিচাৰ চেণ্টাৰ্ড গতিকে শুদ্ধ উত্তৰ হ'ব টিচাৰ চেণ্টাৰ্ড নেক্সট প্ৰশ্ন উইচ ইজ ইনকাৰেক্ট এবাউট ক্ৰিয়েটিভিটি ক্ৰিয়েটিভিটিৰ প্ৰসংগত যদি কথা কওঁ তলৰ কোনটো ভুল হ'ব ক্ৰিয়েটিভিটি এণ্ড ইণ্টেলিজেঞ্চ অলৱেজ গ' হেণ্ড ইন হেণ্ড ক্ৰিয়েটিভিটি ইজ ফ্লেক্সিবল ক্ৰিয়েটিভিটি ইজ এ ইউনিভাৰ্চেল কনচেপ্ট নে ক্ৰিয়েটিভিটি কেৰিজ ইগ' ইনভলভমেণ্ট গতিকে ক্ৰিয়েটিভিটিৰ লগত জড়িত কোনটো উক্তি শুদ্ধ নহয় শুদ্ধ উত্তৰ হ'ব ক্ৰিয়েটিভিটি এণ্ড ইণ্টেলিজেঞ্চ অলৱেজ গ' হেণ্ড ইন হেণ্ড গতিকে এনেকুৱা নহয় ক্ৰিয়েটিভিটি আৰু ইণ্টেলিজেঞ্চ একেলগে কেতিয়াও নাযায় নেক্সট কনষ্ট্ৰাকটিভিজম এজ এ থিয়ৰী কনষ্ট্ৰাকটিভিজম থিয়ৰী হিচাপে কি কৰে ফ'কাছেছ অন দ্য ৰোল অফ ইমিটেশ্যন emphasizes the role of the learner in constructing his own view of the world ne emphasizes memorizing information and testing through recall ne emphasizes the dominant role of the teacher constructivism as a theory কি কৰে শুদ্ধ উত্তৰ হ'ব ই গুৰুত্ব দিয়ে লাৰ্নাৰ ৰোল যাতে তেওঁলোকে নিজৰ আণ্ডাৰষ্টেণ্ডিং নিজৰ কনচেপ্ট নিজেই মানে ক্ৰিয়েট কৰে emphasizes the role of the learner in constructing his own view of the world পৃথিৱীৰ বিষয়ে বস্তুৰ বিষয়ে যিকোনো তথ্যৰ বিষয়ে next it is difficult for teachers to assess pupils readiness for a learning task because এইটো বৰ এটা প্ৰব্লেমেটিক কাম বা কষ্ট হয় টিচাৰে যেতিয়া যিকোনো পিউপল মানে ষ্টুডেণ্টৰ ৰেডিনেছটো যদি সমীক্ষা কৰিব বিচাৰিছে যে যিকোনো যদি কাম এটা শিকিবলৈ বিচাৰিছেনে নাই সেইটোক যদি মানে সেইটোৰ প্ৰসংগত যদি কথা কওঁ কাৰণ all the elements of readiness do not mature at the same time many elements of readiness are not outwardly visible parents force their children to achieve and teachers are poor in judging pupils behavior শুদ্ধ উত্তৰ হ'ব all the elements of readiness do not mature at the same time next Irfan breaks toys and dismantles them to explore their components what would you do Irfan বুলি এটা চিলড্ৰেন চাইল্ড আছে গতিকে সেই চাইল্ডে বিভিন্ন মানে যিবোৰ টয় থাকে পুতলা সেইবোৰ ভাঙি মেলি মানে কিনো আছে কেনেকৈনো বনাইছে সেইবোৰ অনুসন্ধান কৰিবলৈ চেষ্টা কৰে তেতিয়া আপুনি কি কৰিব what would you do never left Irfan play with toys কেতিয়াও ইৰফানক পুতলাৰ লগত নেৰিব always keep a close watch সদায় চকু দিব encourage his inquisitive nature and channelize his energy তাৰ যিটো জ্ঞান পিপাসু নেচাৰ গতিকে সেই নেচাৰটোক আপুনি এনকাৰেজ কৰিব যে ঠিক আছে আৰু কৰ নে চেনেলাইজ হিজ এনাৰ্জি তাৰ এনাৰ্জিটোক চেনেলাইজ কৰিব নে মেক হিম আণ্ডাৰষ্টেণ্ড ডেট টয়ছ শুড নট বি ব্ৰকেন নে ক'ব যে এইবোৰ নেভাঙিবা শুদ্ধ উত্তৰ এনকাৰেজ হিজ ইনকুইজিটিভ নেচাৰ এণ্ড চেনেলাইজ হিজ এনাৰ্জি এইটো আপুনি কৰিব লাগিব নেক্সট the teaching method in which two or more teachers make a plan of the subjects cooperatively carry it out and always evaluate its effect on the students periodically is called what এনেকুৱা টিচিং মেথড য'ত দুজন বা ততোধিক শিক্ষকে ছাবজেক্ট প্লেন কোঅপাৰেটিভলি একেলগে মিলি সহযোগ কৰি বনায় আৰু সেইটোকে চলায় আৰু অলৱেজ ইভালুৱেট ইটছ ইফেক্ট অন দ্য ষ্টুডেণ্ট আৰু মানে মাজে মাজে পিৰিয়ডিকেলি ইয়াক মানে ইয়াৰ ইভালুৱেশ্যনটো চায় মানে ইভালুৱেশ্যন কৰি চায় যে ইয়াৰ প্ৰভাৱটো কি হৈছে ইয়াক কি ক'ব অডিঅ' ভিজুৱেল টিচিং টিম টিচিং ভিজুৱেল টিচিং নে ইণ্ডিভিজুৱেলাইজ বা ইণ্ডিভিজুৱেল টিচিং গতিকে টিম টিচিং বুলি ইয়াক কোৱা যাব আৰু নেক্সট প্ৰশ্ন হৈছে দ্য ইম'চনেল এছপেক্ট অফ বিহেভিয়াৰ ফলছ ইন ইম'চনেল এছপেক্ট অফ বিহেভিয়াৰ এইটো কোনটো কেটেগৰীত পৰিব কগনিটিভ ডমেইন অফ লাৰ্ণিং এফেক্টিভ ডমেইন অফ লাৰ্ণিং কগনিটিভ ডমেইন অফ লাৰ্ণিং সাইকোলজিকেল ডমেইন অফ লাৰ্ণিং শুদ্ধ উত্তৰ হ'ব এফেক্টিভ ডমেইন অফ লাৰ্ণিং নেক্সট
A good school is one. এটা ভাল স্কুল আপুনি কাক ক'ব? Which emphasizes on the feeling of strong competition, য'ত কম্পিটিশ্যনটো বেছি হয়, where every child feels happy and learns individually without cooperating with one another. এনেকুৱা হয় য'ত সকলো চাইল্ড হেপ্পী আৰু নিজাভাৱে শিকে কিন্তু কোনেও কাকো সহায় নকৰে। তিনি, which could understand social stratification of a child and makes the class environment progressive and inspired. আৰু এনেকুৱা স্কুল য'ত ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন মানে যিটো সামাজিক শ্ৰেণী বিভাজন যে চবৰ বেলেগ বেলেগ শ্ৰেণী থাকে সেইটোক মানে বুজি পায় আৰু ক্লাছ এনভাইৰনমেণ্টটো প্ৰগ্ৰেছিভ কৰে আৰু ইনস্পায়াৰ্ড কৰে। নে উইচ এম্পেচাইজেছ অন ৰড মেমৰাইজেশ্যন অফ আইডিয়েল এনচাৰ্ছ, নে য'ত মুখস্থ বিদ্যাত গুৰুত্ব দিয়ে আৰু আইডিয়েল এনচাৰত মানে ফ'কাছ কৰে। শুদ্ধ উত্তৰ, which could understand social stratification of a child and makes the class environment progressive and inspired. Next প্ৰশ্ন, in a classroom a teacher is using student-centered approach for teaching. The method is not suitable for what? যদি আমি এনেকুৱা এটা ক্লাছৰুমৰ কথা কওঁ য'ত শিক্ষকে ষ্টুডেণ্ট চেণ্টাৰ্ড এপ্ৰ'চ লৈছে টিচিঙত, গতিকে এই মেথডটো ক'ত চুইটেবল নহ'ব? গ্ৰুপ ডিছকাশ্যনত, প্ৰজেক্ট মেথড, ডেমনষ্ট্ৰেশ্যন নে কুৱেশ্যন এনচাৰ? শুদ্ধ উত্তৰ ডেমনষ্ট্ৰেশ্যন। নেক্সট, when learning in one area helps in the learning of another area, it is called what? যেতিয়া আপুনি কিবা এটা ক্ষেত্ৰত শিকিব সেইটো আকৌ বেলেগ এটা ক্ষেত্ৰতো মানে বেলেগ এটা ক্ষেত্ৰৰ জ্ঞানো পোৱা লিখা হয়। গতিকে আপুনি ইয়াক কি ক'ব? পজিটিভ ট্ৰান্সফাৰ অফ লাৰ্ণিং, নেগেটিভ ট্ৰান্সফাৰ অফ লাৰ্ণিং, জিৰ' ট্ৰান্সফাৰ অফ লাৰ্ণিং নে এবছলিউট ট্ৰান্সফাৰ অফ লাৰ্ণিং? শুদ্ধ উত্তৰ পজিটিভ ট্ৰান্সফাৰ অফ লাৰ্ণিং। নেক্সট, দ্য মষ্ট ইম্পৰ্টেণ্ট কোৱালিটি অফ এ গুড টিচাৰ ইজ হোৱাট? গতিকে এজন ভাল শিক্ষকৰ বৈশিষ্ট্য কি হ'ব বা কোৱালিটি কি হ'ব লাগে? Sound knowledge of subject matter, good communication skills, concern for students' welfare, effective leadership qualities. শুদ্ধ উত্তৰ concern for students' welfare. Next, enrichment programs are needed for what? Enrichment program কিহৰ বাবে প্ৰয়োজন হয়? Slow learner, gifted children, average children, children with physical disability. শুদ্ধ উত্তৰ gifted childrenৰ বাবে, যাতে আৰু তাক ধনী কৰিব পৰা যায়। Which is wrong in the process of development of thinking power? তলৰ কোনটো উক্তি ভুল হয় যদি আমি ডেভেলপমেণ্ট অফ থিংকিং পাৱাৰৰ প্ৰচেছৰ কথা কওঁ? Adequacy of knowledge and experiences, adequate motivation, adequate freedom and flexibility, less intelligence and wisdom. শুদ্ধ উত্তৰ less intelligence and wisdom. Next, what is wrong about heredity in following statement? গতিকে হেৰিডিটিৰ বিষয়ে গম পায়, বংশানুক্ৰম যিটো, গতিকে তাৰ লগত জড়িত তলৰ কোনটো উক্তি ভুল? Heredity determines the sex of the child. It contributes significantly towards physical constitution. It contributes towards the births of twins. It includes interests, attitudes, likes, dislikes, and emotional state of mind. শুদ্ধ উত্তৰ ই ইনক্লুড হৈ থাকে, মানে ইয়াত যিটো ইয়াত ক'লে হেৰিডিটিত ইণ্টাৰেষ্ট, এটিটিউড, লাইক, ডিছলাইক, ইম'চনেল ষ্টেট অফ মাইণ্ড, এই সকলো বস্তুবোৰ সোমাই থাকে, তাৰ পৰা মানে আহে বহুত বস্তু। নেক্সট, উইচ অফ দ্য ফলোইং ইজ নট এন এপ্ৰপ্ৰিয়েট টুল ফৰ ফৰ্মেটিভ এছেছমেণ্ট? তলৰ কোনটো এটা উপযুক্ত হাথিয়াৰ বা অস্ত্ৰ নহয় ফৰ্মেটিভ এছেছমেণ্টৰ কাৰণে? আহিলা, অৰেল কুৱেশ্যনছ, এছাইনমেণ্টছ, টাৰ্ম টেষ্ট, কুইজ এণ্ড গেমছ। শুদ্ধ উত্তৰ টাৰ্ম টেষ্ট। নেক্সট, ইভালুৱেশ্যন ইন চায়েন্স, চায়েন্সত ইভালুৱেশ্যনে কি কৰে, কেনেকুৱা কৰিব লাগে? শুড কনচিষ্ট এণ্টায়াৰলি অফ অবজেক্টিভ টেষ্ট ইন অৰ্ডাৰ টু বি ষ্ট্ৰিক্টলি চাইণ্টিফিক? শুড কাম অনলি ইন দ্য এণ্ড অফ পিপলছ এক্টিভিটিজ? শুড বি এন ইণ্টিগ্ৰেল পাৰ্ট অফ অল এক্টিভিটিজ? শুড ইনক্লুড অনলি কণ্টেণ্ট এণ্ড কনচেপ্টছ এণ্ড অমিট প্ৰচেছ এণ্ড এটিটিউড? গতিকে শুদ্ধ উত্তৰ শুড বি এন ইণ্টিগ্ৰেল পাৰ্ট অফ অল এক্টিভিটিজ। নেক্সট, ইণ্টেলিজেঞ্চ ইনক্লুডছ হোৱাট? ইণ্টেলিজেঞ্চত কি কি জড়িত হৈ থাকে, সোমাই থাকে? ডাইভাৰ্জেণ্ট থিংকিং, কনভাৰ্জেণ্ট থিংকিং, ক্ৰিটিকেল থিংকিং, ৰিফ্লেক্টিভ থিংকিং? ডাইভাৰ্জেণ্ট থিংকিং হ'ব। নেক্সট, ইম্পেয়াৰমেণ্ট ইজ ডিষ্টাৰবেঞ্চ এট? ইম্পেয়াৰমেণ্টে ডিষ্টাৰবেঞ্চ কৰে ক'ত? বডিলি লেভেল, ফাংচনেল লেভেল, ছ'চিয়েল লেভেল, এডুকেশ্যনেল লেভেল? বডিলি লেভেলত ডিষ্টাৰ্ব কৰে। Next, the stages of cognitive development according to Piaget is followed by what?
পিয়াজেৰ মতে তলৰ কোনটো কগনিটিভ ডেভেলপমেণ্ট ষ্টেজটো ভালকৈ মিলিছে সেঞ্চৰি মটৰ পিৰিয়ড কংক্ৰিট অপাৰেশ্যনেল পিৰিয়ড প্ৰি অপাৰেশ্যনেল পিৰিয়ড ফৰ্মেল অপাৰেশ্যনেল পিৰিয়ড সেঞ্চৰি মটৰ পিৰিয়ড প্ৰি অপাৰেশ্যনেল পিৰিয়ড কংক্ৰিট অপাৰেশ্যনেল পিৰিয়ড ফৰ্মেল অপাৰেশ্যনেল পিৰিয়ড নে প্ৰি অপাৰেশ্যনেল পিৰিয়ড সেঞ্চৰি মটৰ পিৰিয়ড কংক্ৰিট অপাৰেশ্যনেল পিৰিয়ড ফৰ্মেল অপাৰেশ্যনেল পিৰিয়ড প্ৰি অপাৰেশ্যনেল পিৰিয়ড সেঞ্চৰি মটৰ পিৰিয়ড ফৰ্মেল অপাৰেশ্যনেল পিৰিয়ড কংক্ৰিট অপাৰেশ্যনেল পিৰিয়ড গতিকে শুদ্ধ কি হ'ব শুদ্ধ হ'ব প্ৰথমে আহিব সেঞ্চৰি মটৰ পিৰিয়ড প্ৰি অপাৰেশ্যনেল পিৰিয়ড কংক্ৰিট অপাৰেশ্যনেল পিৰিয়ড ফৰ্মেল অপাৰেশ্যনেল পিৰিয়ড 2 নেক্সট which statement is wrong about inclusive school setting inclusive school settingৰ প্ৰসংগত কথা ক'লে তলৰ কোনটো উক্তি ভুল হ'ব develops feeling of equality develops positive self-esteem develops inferiority complex within the children with special need boost the morale of special child শুদ্ধ উত্তৰ develops inferiority complex within the children with special need next thinking is essentially thinking to কি হয় এটা cognitive activity affective behavior cognitive activity psychomotor process শুদ্ধ উত্তৰ এটো এটা cognitive activity হয় next the field theory of psychology was given by whom field theory যেটো psychology লগত জড়িত এটো কোনে দিয়া কাৰ্ট লিউইন সিটি মৰ্গান লিওন ফেষ্টিঞ্জাৰ হেনৰি গডাৰ্ড শুদ্ধ উত্তৰ কাৰ্ট লিউইন next the term emotional revolution is closely associated with what emotional revolution এই যেটো ফ্ৰেজ এটো তলৰ কোনটো লগত জড়িত infancy childhood adolescence adulthood গতিকে শুদ্ধ উত্তৰ adolescence next the theory of multiple intelligence was developed by whom theory of multiple intelligence কোনে অনা alfred binet howard gardner francis galton bs bloom howard gardner হ'ব next while teaching in lower classes a teacher should prefer what যদি lower classত পঢ়াই থাকে মানে শিক্ষণ প্ৰক্ৰিয়া চলি থাকে শিক্ষকে কি কৰা কিটো প্ৰিফাৰ কৰিব লাগে লেকচাৰ মেথড অ্যাসাইনমেন্ট ষ্টৰী টেলিং গ্ৰুপ ডিসকাশন ষ্টৰী টেলিং কৰিব লাগে next which of the following is not a sign of reading difficulty among young learner তলৰ কোনটো reading difficulty পঢ়াত যেটো difficulty হয় খেলিমেলি হয় অসুবিধা হয় হেতুৰ সাইন নহয় young learner মাজত difficulty in letter and word recognition difficulty in reading speed and fluency difficulty in understanding words and ideas difficulty in spelling consistency শুদ্ধ উত্তৰ হ'ব difficulty in spelling consistency next the stage of human development which is called golden age human development or যেটো stage আছে তাৰে এটা stage of golden age বুলি কয় কাক infancy childhood adolescence adulthood শুদ্ধ উত্তৰ childhood কয় next the stages of cognitive development according to Jean Piaget known as pre-conceptual period is related to what cognitive development or যেটো stages আছে Jean Piaget মতে pre-conceptual period বুলি কয় এটো কিহৰ লগত জড়িত sensory motor stage concrete operational stage pre-operational stage formal operation stage pre-operational stage বুলি কয় next the desire of a person to earn name and fame in life is what এজন ব্যক্তিয়ে হাবিয়াক থাকে যে তেওঁৰ নাম হোক তেওঁ পপুলাৰিটি হোক সবৰে থাকে খুব কম ব্যক্তিয়ে থাকে যাৰ এটো না থাকে আৰু যদি কাৰোবাৰ মানে কয়ও কোনোবাই নাই বুলি হেতু হিমিছাকে কয় intrinsic motive extrinsic motive psychological motive physiological motive আৰু psychological motive শুদ্ধ উত্তৰ হ'ব extrinsic motive হয় এটো next the statement a uktitu we have people amongst us some who are fair and some others who are dark আমাৰ মাজত এনে ব্যক্তি বহুত আছে যি কিছুমান বহুত ভাল আৰু কিছুমান মানে some are fair বহুত বগা কিছুমান বহুত কলা some people are tall কিছুমান ওখ কিছুমান চুটি আৰু কিছুমান দুৰ্বল is based on the established principle of what গতিকে এই যেটো উক্তি হে উক্তিটো তলৰ কোনটো নীতিৰ ওপৰত আধাৰিত intelligence and sex differences intelligence and racial differences individual dissimilarity individual advancement individual dissimilarity হ'ব গতিকে ইয়াতে সামৰিছো আশা কৰো এই ভিডিওটি আপোনালোকক অলপ হলে সহায় কৰিব গতিকে নিজৰ প্ৰিপাৰেচন চলাই থাকক